नमस्कार ओपेन स्पेस लो तुमालो सकलके स्वागतम जनाइसु आमी लास्ट सेशनत की करिसिलु इनवर्स ट्रिगोनोमेट्रिक फंक्शनर फर्स्ट पार्ट टु करिसिलु आरो इनवर्स ट्रिगोनोमेट्रिक फंक्शनर एक्चुअली आमी की करिसिलु जे डोमेन आरो रेंज उलियाइसिलु सो डोमेन आरो रेंज खिनि तुमालोकर सके मनत आसे मय तथापिओ आकौ एबार लेखि दिसु सो साइन इनवर्स एक्सर डोमेन टु की आसिले जे साइन इनवर्स एक्सर डोमेन टु क्लोज इंटरवल माइनस 1 टु 1 आसिले आरो रेंज टु माइनस पाई बाय टू टू पाई बाय टू आसिले सिमिलरली कॉस इनवर्स एक्स और एक ही है माइनस वन टू वन डोमेन आरो रेंज टू की आसिले जीरो टू पाई आरो तुमालोके जे साइन इनवर्स एक्स मनत राखिबा आरो कॉस इनवर्स एक्स मनत राखिबा तेतिया तुमालोके ए सेक इनवर्स एक्स और कोसेक इनवर्स एक्स मनत राखिबोले सहज होय जाय कारण लास्ट क्लासन मय डायग्राम टु ड्रा करिबोले माने कार्व टु ड्रा करिबोले तुमालोक देखुआइसिलु केनेके साइन इनवर्स एक्स और जिखिनि प्लेस साइन इनवर्स एक्स और प्लेस माने साइन इनवर्स एक्स और जिखिनि प्लेस न लय के प्लेस खिनि कुने लय कोसेक इनवर्स एक्स दैट्स इम्प्लाइ কি হব তোমার মাইনাস ওয়ান টু ওয়ান আছে সাইন ইনভার্স এক্স এর ডোমেইন গতিকে মাইনাস ওয়ান টু ওয়ান নুহুয়া কিনি দ্যাট মিন্স সেক ইনভার্স এক্স এর কি মান হব মাইনাস ইনফিনিটি টু মাইনাস ওয়ান সাবা এটু সেমি ক্লোজ ইন্টারভেল উই অর ইউ ক্যান সে সেমি ওপেন ইন্টারভেল মানে মাইনাস ওয়ান আর প্লাস ওয়ান ক্লোজ হব ঠিক আছে দ্যাট মিন্স মাইনাস ওয়ান এন্ড প্লাস ওয়ান ইনক্লুডস ইন দ্যাট পার্টিকুলার ইন্টারভেল সো কি মান হব মাইনাস ওয়ান টু মাইনাস ওয়ান আর ওয়ান টু ইনফিনিটি ঠিক আছে মাইনাস ইনফিনিটি টু মাইনাস ওয়ান এন্ড ওয়ান টু ইনফিনিটি সিমিলারলি ফর কস ইনভার্স এক্স এর কারণে মাইনাস ওয়ান টু প্লাস ওয়ান লৈকে হয় গতিকে ইয়াতো সেক ইনভার্স এক্স কিমান হব মাইনাস ইনফিনিটি টু মাইনাস ওয়ান ইউনিয়ন ওয়ান টু ইনফিনিটি সিমিলারলি টেন ইনভার্স এক্স এর কারণে আমি কট ইনভার্স এক্স আর টেন ইনভার্স এক্স মনত রাখিব পাৰো তেনেকে আর আর এখিনি হৈ গল ডোমেইন আর এখিনি হৈ গল রেঞ্জ আৰু তোমালোকক কেতিয়া প্ৰিন্সিপাল ভ্যালু উলিয়াব দিব প্ৰিন্সিপাল ভ্যালু উলিয়াব দিব মানে কি যে ধৰা সাইন ইনভার্স অফ হাফ এ সাইন ইনভার্স অফ হাফ ফর প্ৰিন্সিপাল ভ্যালু কিমান হব প্ৰিন্সিপাল ভ্যালু সদায় ৰেঞ্জৰ ভ্যালু কিনিকে আমি প্ৰিন্সিপাল ভ্যালু বুলি কওঁ ঠিক আছে এখিনিকে আমি প্ৰিন্সিপাল ভ্যালু বুলি কওঁ মানে সাইন ইনভার্স এক্সৰ প্ৰিন্সিপাল ভ্যালু বিলংস টু দ্যাট পার্টিকুলার ইন্টারভেল ইন সো অন ঠিক আছে এতিয়া চোৱা প্ৰিন্সিপাল ভ্যালু কেনেকে উলিয়াও এখন তোমালোকে মনত ৰখাটো মেণ্ডেটৰী তোমালোকে মনত ৰাখিবই লাগিব আৰু তোমালোকে মনত ৰাখিবৰ কাৰণে ব্ৰেইনত এক্সট্ৰা প্ৰেছৰ দিব নালাগে মই লাষ্ট ক্লাছত যেনেকে এটা ডায়েগ্ৰাম ড্ৰ কৰি পেলাই দেখুৱাইছিলো তোমালোকে যদি কাৰ্ভটো ড্ৰ কৰিব পাৰা তোমালোকে টেন ইন টেন এক্স কট এক্স চেক এক্স তেনেকে ত্ৰিগুণমিতিক ফাংচন খিনিৰ যদি কাৰ্ভটো ড্ৰ কৰিব পাৰা আৰু যদি ফাংচনৰ কনচেপ্টটো ক্লিয়াৰ হয় তেনেহলে তোমালোকে এই ডোমেইন আৰু ৰেঞ্জটো নিজে উলিয়াই ল'ব পাৰিবা ঠিক আছে তথাপিও আমি উলিয়াই লৈ মানে প্ৰব্লেম কৰোঁতে কৰোঁতে আমাৰ খিনি এই প্ৰিন্সিপাল ভেলু বা ৰেঞ্জ আৰু ডোমেইন খিনি মনত থাকিব লাগিব ঠিক আছে মানে মুখস্থ কৰি মনত ৰাখিব নালাগে তোমালোকে প্ৰব্লেম কৰি কৰি মনত ৰাখিব লাগিব ঠিক আছে সো এতিয়া আমি উলিয়াম যে প্ৰিন্সিপাল ভেলু আজি আমি কি কি পঢ়িম যে প্ৰিন্সিপাল ভেলু উলিয়াম তাৰপিছতে আমি দুটা বা তিনিটা টাইপৰ প্ৰব্লেম কৰিম সো আজিৰ ক্লাছটো বহুত বেছি ইম্পৰ্টেণ্ট মই ইজি ইজি মেথড শিকাম তোমালোকৰ এন চি আৰ টিত যিখিনি মেথড দিছে সেই মেথডখিনিৰ বাহিৰেও কিছুমান ইজি মেথড আছে সেই ইজি মেথডবোৰ শিকাই দিম যাতে তোমালোকে কেতিয়াও প্ৰব্লেমটো ভুল নহয় যেন আৰু এনেকুৱা ধৰণৰ প্ৰব্লেমেই তোমালোকৰ বোৰ্ড এক্সামতো আহিব ইভেন জে ডাব্লিউটো আহিব ঠিক আছে সো প্ৰিন্সিপাল ভেলু উলিয়াম সো ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা কি আছে যে ফাইণ্ড দ্য প্ৰিন্সিপাল ভেলু অফ চাইন ইনভাৰ্চ অফ হাফ and sine inverse of minus 1 by root 2 etia moi ki koisilu je principal value sine inverse or karone kima hoy minus pi by 2 to pi by 2 thakibo lage etia spa amar sine inverse of half is equal to tumi theta consider koriba this implies kima hobo epine jodi tumi loi jua then it implies sine theta is equal to half আৰু সাইন থিটাৰ ভেলুটো হাফ হোৱাকে তোমাৰ মাইনাছ পাই বাই টুৰ পৰা পাই বাই টুৰ ভিতৰত কোনটো এংগলৰ ভেলুটো সাইন থিটাৰ ভেলু হাফ হয় আমি কি জানো যে সাইন অফ পাই বাই ছিক্সৰ ভেলুটো আমাৰ হাফ হয় ঠিক আছে দিছ ইমপ্লাইজ
মোৰ থিটাৰ ভ্যালুটো কিমান হ'ব থিটা ইজ ইকুৱাল টু পাই বাই 6 দ্যাট মিন্স মই অবভিয়াসলি আমাৰ এটোৰ বাহিৰত আৰু বহুত এংগলৰ ভ্যালুটো আমাৰ সাইন অফ থিটাৰ ভ্যালু হাফ হ'ব কিন্তু উই নিড টু ফাইন্ড দ্য প্রিন্সিপাল ভ্যালু দ্যাট মিন্স দ্য এংগল বিটুইন মাইনাস পাই বাই 2 এন্ড পাই বাই 2 দ্যাটস ওয়াই দ্য ভ্যালু ইজ পাই বাই 6 ঠিক আছে And next question to guess is sine of minus 1 by root 2. So, sine of minus 1 by root 2, so the ami theta will consider karu, so two number, eto ek number will consider kora. Tetia, ami ki pam, so sine theta is equal to ki man pam, minus half, sorry, minus 1 by root 2. Eta sine of ki manor value to minus 1 by root 2 hoy. Sine of minus pi by 4. Because minus pi by 4 it lies between this interval. ঠিক আছে That's why মই এটো লিখিব পাৰো sine of minus pi by 4. Hence theta is equal to কিমান হ'ব minus pi by 4. Therefore the principal value is minus pi by 4. So এনেকে আমি principal value উলিয়াও মানে principal value যিখিনি আমাৰ range for particular inverse trigonometric ratio আমি সেই ৰেঞ্জটোৰ ভিতৰত এংগলটো উলিয়াও ঠিক আছে সো আৰু দুটামান প্ৰবলেম কৰো তাৰপিছত আমি বেলেগ টপিকলৈ যাম নেক্সট কুৱেশ্চন টু কি কৈছে ফাৰ্স্ট ফাইণ্ড দ্য প্ৰিন্সিপাল ভ্যালু অফ কোসেক ইনভার্স অফ 2/√3 আৰু কট ইনভার্স অফ -√3 -√3 কট ইনভার্স অফ -√3 আৰু কোসেক ইনভার্স অফ 2/√3 সো কি কৰিব লাগিব কুৱেশ্চন নম্বৰ 1 ৰ কাৰণে যে কোসেক ইনভার্স অফ কোসেক इनवर्स ऑफ 2/√3 इज इक्वल टू तुम थीटा कंसीडर करिबा दिस इंप्लाइज कोसेक थीटा इज इक्वल टू 2/√3 एतिया কথাটো হল যে কোসেক ইনভার্সৰ রেঞ্জ টু কিমান আছিল কোসেক ইনভার্সৰ রেঞ্জ টু কিমান আছিল -π/2 টু π/2 -0 আছিল সো তোমার 2/√3 কোসেক ইনভার্স অফ কিমানৰ ভ্যালু 2/√3 হয় π/3 এর ভ্যালু দ্যাট দিস ইমপ্লাইজ কিমান হবো এটো কোসেক অফ π/3 এন্ড দিস π/3 ইজ লাইস বিটুইন আওয়ার প্রিন্সিপাল ভ্যালু প্রিন্সিপাল ভ্যালু রেঞ্জ দ্যাট ইমপ্লাইজ থিটা ইজ ইকুয়াল টু কিমান হয়ে যাব π/3 হয়ে যাব সিমিলারলি ইউ ক্যান ডু ফর দিস প্রবলেম কিন্তু এই প্রবলেমটো মই কৰি নিদিও মই তিনটা প্রবলেম কৰিলো তোমালোকে এই প্রবলেমটো নিজে কৰিবা আৰু কমেন্ট বক্সত গৈ পেলাই কমেন্ট কৰিবা যদি শুদ্ধ হৈছে মই তোমালোকক অবভিয়াসলি লাইক কমেন্ট দিম লাইক দিম ঠিক আছে সো নেক্সট আমি প্রবলেম চাম আৰু নেক্সট কুৱেশ্চনটো তোমালোকক কৈছে যে এভালুৱেট টেন ইনভার্স অফ 2 কস অফ 2 সাইন ইনভার্স অফ হাফ একো ডাঙৰ প্রবলেম নহয় আসলে প্রবলেমটো সহজ প্রবলেম জাস্ট আমাক বহুকেইটা পার্ট কৰিব লাগিব মানে বহুকেইটা স্টেপ কৰিব লাগিব আমি যিখিনি শিকি আহিছো সেইকেইটাকে আমি তিনিবাৰ চাৰি তিনিটামান স্টেপ কৰিব লাগিব সো চোৱা কি কৈছে ফাৰ্ষ্ট অফ অল আমাৰ এইকণৰ পৰা কৰি যাব লাগিব সো কৰি যোৱা যে এইটো টেন ইনভাৰ্স অফ কি লিখিবা যে 2 কছ এতিয়া চোৱা 2 sin inverse of half sin inverse of half মানে sin theta কিমানৰ ভ্যালু টু হাফ হয় π/6 ৰ ভ্যালু টু এন্ড দ্যাট π/6 ইজ লাইস বিটুইন আৱাৰ প্রিন্সিপাল ভ্যালু রেঞ্জ দ্যাটস ওয়াই মোৰ এটো কিমান হৈ যাব 2 × π/6 ঠিক আছে সো 2 × π/6 মানে কিমান π/3 কিমান হৈ যাব মানে কিমান পালা 10 ইনভার্স অফ 2 cos of π/3 ঠিক আছে এতিয়া cos of π/3 ৰ ভ্যালু কিমান cos π/3 ইজ ইকুৱেল টু কিমান হ'ব 10 ইনভার্স অফ cos π/3 ইজ ইকুৱেল টু হাফ সো তুমি এটো 2 × হাফ লিখি দিয়া সো হাফ এন্ড 2 উইল বি ক্যান্সেল দ্যাট দিস ইমপ্লাইজ কিমান হ'ব 10 ইনভার্স অফ 1 হৈ যাব এতিয়া 10 ইনভার্স অফ 1 কিমান যে কিমানৰ ভ্যালুটো 10 ৰ কিমান ভ্যালু আমাৰ ইজ ইকুৱেল টু 1 হয় অবভিয়াসলি ইজ π/4 দ্যাট মিন্স মোৰ কিমান হৈ যাব দিস ইজ
equal pi by 4 and the answer is pi by 4. So, সহজ একদম সহজ বস্তু জাস্ট স্টেপ বাই স্টেপ কৰি থাকিব লাগে আনসার ওলাই যায় ঠিক আছে আৰু দুটামান প্ৰবলেম কৰি চাও নেক্সট প্ৰবলেমটো সোৱা কি কৈছে যে tan ইনভার্স অফ 1 প্লাস cos ইনভার্স অফ মাইনাস হাফ প্লাস sin ইনভার্স অফ মাইনাস হাফ ফার্স্ট কথা tan ইনভার্স অফ 1 ৰ কাৰণে উলিয়াই লোৱা প্ৰিন্সিপাল ভ্যালু cos ইনভার্স অফ মাইনাস হাফৰ কাৰণে উলিয়াই লোৱা sin ইনভার্স অফ মাইনাস হাফৰ কাৰণে উলিয়াই লোৱা আৰু তাৰ পিছত এড কৰি দিয়া কিমান পাবা যে tan ইনভার্স অফ 1 মানে কিমান যে 1 অৰ tan অফ কিমানৰ ভ্যালু 1 হয় tan অফ pi/4 ভ্যালু 1 হয় ঠিক আছে সো pi/4 তাৰ পিছত cos অফ মাইনাস হাফ সো cos ইনভার্স অফ মাইনাস হাফ গতিকে আমাৰ কিমানৰ পৰা cosৰ প্ৰিন্সিপাল ৰেঞ্জটো কিমান হয় 0 টু 0 টু পাই হয় সো 0 টু পাইৰ ভিতৰত কোনটো ভ্যালুৰ কাৰণে মাইনাস হাফ হয় obviously সেকেন্ড কোৱাড্ৰেন্ট cos নেগেটিভ আৰু তোমালোকে obviously ASTC ৰুল জানা তথাপি মই ASTC ৰুলটো কৈ দিছো ASTC ৰুল মানে কি আছিল আসাম ষ্টেট ট্ৰান্সপৰ্টেচন কৰ্পোৰেচন obviously নো কি হয় এটো অল পজিটিভ এটো সাইন পজিটিভ এটো টেন পজিটিভ আৰু এটো cos পজিটিভ ইট ইজ নট আসাম ষ্টেট ট্ৰান্সপৰ্টেচন কৰ্পোৰেচন ইয়াত মানে আমাৰ ফার্স্ট কোয়াড্রেন্টটো কি হয় অল পজিটিভ মানে সকলোবোৰ ত্রিকোণমিতিক ভ্যালু পজিটিভ হয় ইয়াত সাইন পজিটিভ হয় সাইন পজিটিভ হলে কোসেক পজিটিভ হব ইয়াত টেন পজিটিভ হয় টেন পজিটিভ হলে কট পজিটিভ হব আৰু ইয়াত কস পজিটিভ হয় কস পজিটিভ হলে সেক পজিটিভ হব দ্যাটস ওয়াই মোৰ সেকেন্ড কোয়াড্রেন্টত কি হব কসটো নেগেটিভ হয় সো কসটো যদি নেগেটিভ হয় তেনে হলে কসৰ কোনটো ভ্যালুৰ কাৰণে মোৰ মাইনাস হাফ হব দুসমা কস অফ কিমান লিখিব লাগিব পাই মাইনাস পাই বাই 3 লিখা তেতিয়া কিমান পাম মাইনাস কস অফ পাই বাই 3 আৰু কস অফ পাই বাই 3 মানে মাইনাস হাফ That means মোৰ cos of কিমানৰ ভ্যালুটো মোৰ মাইনাস হাফ হল cos of twice pi by 3 এৰ ভ্যালুটো মোৰ মাইনাস হাফ হল That's why মই ইয়াত কি লিখিব লাগিব যে twice pi by 3 twice pi by 3 plus sin inverse of minus half এটা sin inverse ৰ কাৰণে মোৰ principal range কিমান আছিলে যে প্রিন্সিপাল ভ্যালু কিমান আছে মাইনাস পাই বাই 2 টু পাই বাই 2 দ্যাট মিন্স মোর হাফ সাইন ইনভার্স অফ কিমানৰ কাৰণে মাইনাস হাফ হ'ব এটো চোৱা সাইন ইনভার্স অফ গতিকে মই সাইন অফ কি বুলি লিখিব পাৰো যে সাইন অফ মাইনাস পাই বাই 6 লিখিব পাৰো ঠিক আছে এই মাইনাস পাই বাই 6 লাইজ বিটুইন দিস ইন্টারভেল আৰু সাইন অফ মাইনাস পাই বাই 6 মানে সাইন অফ মাইনাস থিটা ইজ ইকুয়াল টু কিমান হয় minus sine of pi by 6 this implies this is equal to half that's why we can write in this place what minus pi by 6 minus pi by 6 so it we can evaluate kori dia evaluate kori le kiman pa 4 3 aru a pina 6 ase gotike 12 hoy jabo lcm hoy ba 12 hoy jabo etu 5 pi hoy gol plus etu kiman hobo 8 pi hoy gol আর এটো obviously it is minus twice pi so এটো কি মান হয়ে যাবে 11 minus 2 that is 9 pi by 12 implies twice pi by 4 ঠিক আছে so this is our required answer so আমি এনেকে প্রবলেম বুক করিব পারো ঠিক আছে মানে তোমালোকে যদি প্রিন্সিপাল ভ্যালু রেঞ্জ আর ডোমেইন বুক মন রাখিব পারা আর তোমালোকর যদি ত্রিকোণমিতিক ভ্যালু বুক মন আছে ত্রিকোণমিতিক ভ্যালুবোৰ মনত ৰাখিব লাগে আৰু মোষ্ট প্ৰবেবলি মোষ্ট অফ দা ষ্টুডেণ্টে ত্রিকোণমিতিক ভ্যালুবোৰ মনত ৰাখিছে আৰু যিসকলে মনত ৰখা নাই তেওঁলোকে মনত ৰাখি ল'বা আৰু মই তাৰ কাৰণে এটা ট্ৰিক্স শিকাই দিম টেবুলখন তোমালোকে চাগে মোষ্ট অফ দা ষ্টুডেণ্টে জানাই টেবুলখন বনাবলৈ তথাপিও যিসকলে নাজানা তেওঁলোকৰ কাৰণেও মই ট্ৰিক্সটো শিকাই দিম মই ক্লাছ ইলেভেনৰ প্লে'লিষ্টত যিটো ত্রিকোণমিতি পঢ়াম ত্রিকোণমিতি পঢ়ালে মই সেই ট্ৰিক্সটো শিকাই দিম কিন্তু ফাৰ্ষ্ট অফ অল তোমালোকে মনত ৰাখিব লাগিব ঠিক আছে যদি ফৰ্মুলাবোৰ টেবুল মনত ৰাখিব পাৰা আৰু যদি ডমেইন আৰু ৰেঞ্জ মনত ৰাখিব পাৰা তেনেহলে এই প্ৰবলেমবোৰ কৰিবলৈ একেবাৰে সহজ হয় ঠিক আছে সো আমি নেক্সট টপিকটোলৈ যাম নেক্সট টপিকটো কি হ'ব প্ৰপাৰ্টিজ অফ ইনভাৰ্স ত্ৰিকোণমিতিক ফাংচন আমি প্ৰপাৰ্টি নম্বৰ 1 টো চাওঁ
যে প্রপার্টি নাম্বার ওয়ানে কি কৈছে যে সাইন ইনভার্স অফ সাইন থিটা ইজ ইকুয়াল টু থিটা, মানে ধরা প্রপার্টি নাম্বার ওয়ানে কি কৈছে সাইন ইনভার্স অফ সাইন থিটা ইজ ইকুয়াল টু থিটা, বাট এটো কেতিয়া হব, এটো কেতিয়া হয় যদিহে থিটা লাইজ বিটুইন কিমান মাইনাস পাই বাই টু টু পাই বাই টু। এটো মনত রাখিবা যে এই মই যে রেঞ্জটোর ক্ষেত্রত যে ইমান গুরুত্ব কিয় দি আছিল, মই যে এটা সেশনে রেঞ্জটোর কারণে তোমালোকক লৈছিল এই কারণে, চোৱা এতিয়া তোমালোকে যদি রেঞ্জটো মনত রাখিব পাৰা তেনেহলে এই প্ৰব্লেমবোৰ ইয়াৰ ওপৰত বেছ কৰি পেলাই যিবোৰ প্ৰব্লেম হ'ব বা তাৰ পাছত যিবোৰ প্ৰব্লেম হ'ব সেইবোৰ কৰি পেলাই তোমালোকৰ বহুত ইজি হৈ যাব। দেটছ ৱাই তোমালোকৰ ৰেঞ্জ এণ্ড ডমেইন, ইনভাৰ্ছ ট্ৰিগনোমেট্ৰিক ফাংচনৰ ডমেইন ৰেঞ্জ, এই দুটা মনত ৰখাটো খুব ইম্পৰ্টেণ্ট। ঠিক আছে, সাইন ইনভাৰ্ছ অফ সাইন থিটা ইজ ইকুৱেল টু থিটা ইফ থিটা লাইজ বিটুইন দিছ। চিমিলাৰলি নাম্বাৰ টু টো কিমান হ'ব, cos ইনভার্স অফ cos অফ থিটা ইজ ইকুয়াল টু থিটা, এখিনি ডাঙৰ কথা নহয়, এই থিটাৰ ভেলুটো কত আছে সেইটোহে ডাঙৰ কথা। সো থিটাৰ ভেলুটো কিমান হয়, থিটা লাইজ বিটুইন জিৰ' টু পাই হৈ যাব। ঠিক আছে, নেক্সট তিন নম্বৰ প্ৰপাৰ্টিটো অবভিয়াছলি কিমান হ'ব, tan ইনভার্স অফ tan থিটা ইজ ইকুয়াল টু থিটা ইফ থিটা থিটা লাইজ বিটুইন কিমান হ'ব মাইনাস পাই বাই টু টু পাই বাই টু বা ইট ইজ ইন ওপেন ইন্টারভেল। নেক্সট কিমান, ফোর টু কট ইনভার্স অফ কট থিটা ইজ ইকুয়াল টু থিটা এন্ড থিটা লাইজ বিটুইন জিরো টু পাই, অবভিয়াসলি ইট ইজ ইন ওপেন ইন্টারভেল। এন্ড ফাইভ, সেক ইনভার্স অফ সেক থিটা sec theta is equal to theta, theta lies between kiman, theta lies between 0 to pi but not minus pi by 2, 0 to pi but not minus, sorry, pi by 2, minus pi by 2. And 6, cosec inverse of cosec theta is equal to theta, আর থিটা লাইজ বিটুইন কিমান হব মাইনাস পাই বাই টু টু পাই বাই টু বাট নট জিরো। এই প্রপার্টিটো মনত রাখিবা, এইকেটা কথা মনত রাখিব সবেই পারিব, কিন্তু এই রেঞ্জ কেটা মনত রাখিবা। ঠিক আছে, এই রেঞ্জ কেটা যদি মনত রাখিব পারা তেনেহলে তোমালোকৰ প্রবলেম করা সুবিধা হব। আর এই এটো বেসত যেটো প্রবলেম আছে সেটো মই এটা তোমালোকৰ নতুন মেথড শিকাম, এটা বেলেগ মেথড শিকাম, সেই মেথডটোত তোমালোকৰ কৰিলে বেছি ইজি হ'ব। সো প্ৰথমতে মই তিনিটা প্ৰব্লেম লৈ লৈছো। প্ৰথম প্ৰব্লেমটো কৈছে যে সাইন ইনভাৰ্ছ অফ সাইন অফ ফাইভ পাই বাই ছিক্স, নেক্সটটো কৈছে টেন ইনভাৰ্ছ অফ টেন অফ ছেভেন পাই বাই ছিক্স, আৰু কছ ইনভাৰ্ছ অফ কছ অফ থাৰ্টিন পাই বাই ছিক্স ইউনিট টু এভালুৱেট। সো এইটো এভালুৱেট কৰিবৰ কাৰণে মানে আমাৰ যিটো প্ৰপাৰ্টি আছিলে সাইন ইনভাৰ্ছ অফ সাইন অফ থিটা ইজ ইকুৱেল টু থিটা ইফ থিটা লাইজ বিটুইন কিমান আছিলে মাইনাছ পাই বাই টু টু পাই বাই টু, এতিয়া সাইনৰ কাৰণে মাইনাছ পাই বাই টু টু পাই বাই টু আছে। ঠিক আছে, এতিয়া চোৱা ফাইভ পাই বাই ছিক্স ইজ নট লাইজ বিটুইন দিছ ইণ্টাৰভেল, লেটছ ৱাই ইউ নিড টু কনভাৰ্ট দিছ ইন টু দিছ ইণ্টাৰভেল। সো তার কারণে তুমি কি করে দিব লাগিব যে এটো সাইন ইনভার্স অফ সাইন অফ, তুমি কি করবা এটো সেকেন্ড কোয়াড্রেন্টত আছে, সেকেন্ড কোয়াড্রেন্টত থাকার কারণে তুমি পাই মাইনাস পাই বাই সিক্স বলে লিখিব পারা। ঠিক আছে, মানে ফাইভ পাই বাই সিক্স তুমি পাই মাইনাস পাই বাই সিক্স বলে লিখিব পারা, কারণ পাই মাইনাস পাই বাই সিক্স মানে কি মানে দিব, এটো সিক্স ললে সিক্স পাই মাইনাস পাই ইমপ্লাইজ ফাইভ পাই বাই সিক্স হয়ে গেল। ঠিক আছে, সো আলটিমেট ইউ ক্যান রাইট ইন প্লেস অফ ফাইভ পাই বাই সিক্স এস পাই মাইনাস পাই বাই সিক্স। সো এতিয়া কি হব যে সাইন ইনভার্স অফ সাইন অফ পাই মাইনাস পাই বাই সিক্স মানে কি মান হব, সাইন অফ পাই মাইনাস পাই বাই সিক্স মানে পাই বাই সিক্স। ঠিক আছে, সেকেন্ড কোয়াড্রেন্ট আর এটা পাই আছে, দ্যাটস ওয়াই এটা সাইন টু সাইনই হয়ে থাকবে, আর সেকেন্ড কোয়াড্রেন্টটা পজিটিভ হবে, দ্যাট ইজ পাই বাই সিক্স। এতিয়া শোনা, দিস পাই বাই সিক্স ইজ স্লাইস বিটুইন ইন দিস ইন্টারভেল, দ্যাটস ওয়াই মানে মোর এটো কিমান হয়ে যাব পাই বাই সিক্স, এটো হয়েছে তোমালোকৰ বুকত থকা মেথড। ঠিক আছে,
কিন্তু মই তোমালোকৰ বুকত নথকা মেথড এটা শিকাই দিছো। চোৱা তুমি কি কৰিবা, এনেকে এডাল লাইন ড্ৰ কৰি দিয়া, ঠিক আছে? লাইনটো ড্ৰ কৰাৰ লগে লগে তুমি 5π/6, 5π/6 মানে কোনখন আছে চোৱা, সাইনৰ ৰেঞ্জটো কিমান, এইটো -π/2 ইয়াত আছে আৰু π/2 ইয়াত আছে, মানে -π/2ৰ পৰা π/2 লৈকে, মানে এই চাইডত আছে সাইন। একদম ভালকে চাইবা, এইটো এপিনে আছে, ঠিক আছে? সো এটা 5π/6 টু কি হৈ আছে, 5π/6 ইজ স্লাইস বিটুইন π/2 টু ট্রাইস π/2, কারণ তুমি এটো 0π/2 পাই আর এটো ট্রাইস π/2, মানে ইয়ার পৰা ইয়ালৈকে আহিব, মানে কি হৈ আছে যে π/2 ইজ লেস দেন কিমান, 5π/6, 5π/6 ইজ লেস দেন কি কিমান, ট্রাইস π/2, আর ইয়ার মাজৰ এটো সদায় ইয়ার পৰা ইয়ালৈ লবা, মানে 180 ডিগ্রি আনিবা, ঠিক আছে? পাই পাই ৰেঞ্জটো পাই ৰাখিবা, যিহেতু চাইনৰ এইটো ৰেঞ্জটো আমাক -π/2 পৰা π/2 লৈকে ৰেঞ্জটো কিমান কৈছে, পাই কৈছে। আৰু চাবা 5π/6 টো এনেকুৱা হৈ আছে, কিন্তু এই জিৰ'টো পাই নিদেখিবা, সদায় এই ভাৰ্টিকেল লাইনডালত দেখিবা, কাৰণ এইটো -π/2 টো π/2 আছে, ঠিক আছে? এতিয়া কি কৰিবা চোৱা, কোনপিনে আছে, এইটো ফালে আছে, দেটছ ৱাই তুমি এইটো নিগেটিভ কৰি দিয়া, মানে এইটো -π/2 ইজ গ্ৰেটাৰ দেন -π/6 ইজ গ্ৰেটাৰ দেন -π/2, ঠিক আছে? কিয় কৰিছো আমি নিগেটিভ, এইটো এটা মেথড আছে যে যদি মোৰ এংগলটো এপিনে থাকে তেনেহ'লে পজিটিভ ৰাখিবা, আৰু যদি এংগলটো এগেইনষ্ট ৰেঞ্জ থাকে, মানে এই ৰেঞ্জৰ অপজিট সাইডত যদি থাকে তেনেহলে মাইনাস কৰি দিয়া, ঠিক আছে? আৰু মাইনাস কৰি দিয়াৰ লগে লগে কি হয়, আমাৰ ইনইকুৱালিটিটো চেঞ্জ হৈ যায়, দ্যাট মিনছ ইয়াস লেস দেন আছিলে তেতিয়া গ্ৰেটাৰ দেন হৈ যাব। এতিয়া তুমি কি কৰিবা যে এই ৰেঞ্জটোৰ ভিতৰত আনিবলৈ ট্ৰাই কৰা, এই ৰেঞ্জটোৰ ভিতৰত আনিবলৈ ট্ৰাই কৰিবলৈ মই কি কৰিম চোৱা, ইয়াৰ লগত যদি মই পাই এটা এড কৰি দিওঁ, π/π/2 ইজ গ্ৰেটাৰ দেন π/5π/6 ইজ লেছ π/2, পাই এটা মই এড কৰি দিলোঁ, কিয় পাই এটা এড কৰিলো, মানে এইটো ৰেঞ্জত আনিবলৈ, এইটো π/2 পৰা -π/2ৰ ভিতৰত, এতিয়া এইখিনি চোৱা, এইখিনি কিমান পাই গলা, এইটো মই ইৰেজ কৰি দিছোঁ, এইটো কিমান পাই গলা, এইটো π/2 পাই গলা, π/2 পাই গলা, আর এটু কিমান পাবা, π/6 পাই গলা, π/6 পাই গলা, আর এটু কিমান পালা, -π/2 পাই গলা, মানে কিমান, π/2 আর -π/2ৰ ভিতৰত আছে, দ্যাট মিন্স মোৰ থিটাটো কিমান হৈ যাব, থিটাটো সাইন ইনভার্স অফ সাইন থিটা মানে কিমান হৈ যাব, থিটা হৈ যায়, দ্যাট মিন্স মোৰ π/6 হৈ গল। কেতা তোমালোকে খুদিব পাৰা যে ইমান টাফ প্ৰবলেম এটা টাফ মেথড এটা লৈ কিয় শিকাইছো, কাৰণ এইটোতে একদম ইজি মেথড, ঠিক আছে? ইজি মেথড এটা শিকাই এইটো মেথডত কৰি থোৱা হেঁতেন ইমানখিনি মই নাচালেও হ'ল হেঁতেন, কিয় কৰিলো সেইটো চোৱা, যিটো তোমালোকৰ NCERT বুকত নাই, মই বাৰে বাৰে কৈ আছো NCERT বুকত নাই, সেইকাৰণে মই এই প্ৰব্লেমটোত অলপ বেছি গুৰুত্ব দিছো, যে কি কৰিছো আকৌ এবাৰ মই কৈ দিছো যে -π/2ৰ পৰা π/2লৈকে চাইনৰ ৰেঞ্জ, গতিকে এইখিনি চাইডত আছে, এইটো হৈছে -π/2, এইটো হৈছে π/2, ঠিক আছে? -π/2ৰ পৰা π/2 লৈকে আছে, এতিয়া 5π/6 কি হৈছে, π/2ৰ পৰা ট্ৰাইস π/2ৰ ভিতৰত আছে, মানে এইটো π/2 ইজ লেছ দেন 5π/6 ইজ লেছ দেন ট্ৰাইস π/2, যিহেতু অপজিট চাইডত আছে গতিকে মই এটা নিগেটিভ চিন দি দিওঁ, এইটো নিগেটিভ চিন এটা দি দিয়া, গতিকে ইনইকুৱালিটি চেঞ্জ হৈ গ'ল, চেঞ্জ কৰি দিয়া, ঠিক আছে? এতিয়া তুমি এইখিনিক তোমাৰ চাইনৰ যিটো ৰেঞ্জ আছে সেই চাইন ইনভাৰ্চৰ ৰেঞ্জলৈ আনিবলৈ ট্ৰাই কৰা, কি কৰিব লাগিব, আমি পাই এটা যদি এড কৰি দিওঁ প্ৰত্যেকতে, তেতিয়া মোৰ এইটো চোৱা π/2 হৈ গ'ল আৰু এইটো মোৰ -π/2 হৈ গ'ল, দেট মিনচ উইল গেট দ্য থিটা ইন দ্য চাইন প্ৰিন্সিপাল ৰেঞ্জ, ঠিক আছে? আৰু এইটোৱে হৈ যাব মোৰ থিটাটো, ভেলু একে ওলাইছে π/6, আৰু মই এইটো মেথডতে কৰিম, ঠিক আছে? ইয়াৰ পিছত মই বাকীকেইটা প্ৰব্লেমো এইটো মেথডত কৰিম,
এতিয়া তোমালোকে যে মোক সুধিবা যে এই মেথডটোত কিয় নাই কৰা, এই মেথডটোত কিয় কৰিব, চোৱা মই বেলেগ এটা প্ৰবলেম দিছো, তেতিয়া তোমালোকে কৰি চাবাচোন। মই এইটো ইৰেজ কৰি দিছো যিহেতু মই এইটো কৰিলো, ঠিক আছে। এতিয়া মই বেলেগ এটা প্ৰবলেম দিছো, সাইন ইনভাৰ্স অফ সাইন অফ টেন, ঠিক আছে। সো সাইন ইনভার্স অফ সাইন অফ 10 বলি কই দিলে কি করিবা, সো 10 10 মানে এটু মাইনাস পাই বাই 2 পর পাই বাই 2 ভিতর নাই, 10 মানে কি মান, 10 মানে হইছে আমার রেডিয়ান আছে, মানে 10 ডিগ্রি বলি কই দিয়া নাই, ঠিক আছে। দ্যাটস ওয়াই তুমি 10 এর কথা তো কই দিয়ার লগে লাগে, 10 মানে কি মান, সো পাই ভ্যালু তো কি মান, পাই মানে 3.14, ঠিক আছে। গতিকে ইয়াক তুমি 3 ৰে মাল্টিপ্লাই কৰি দিয়া কিমান পাবা, 9.42। মানে কি হৈছে চোৱা, যে পাই 3 ৰে মাল্টিপ্লাই কৰি দিলে আমি পাওঁ 3.9.42, মানে 10 ৰ ভেলুটো আমাৰ এই 9.42তকৈ অলপ ডাঙৰ, দেটছ ৱাই মানে 3.55 কৈ মোৰ অলপ ডাঙৰ হ'ব। গতিকে আমাৰ মানে কি হৈ যাব, এটো 0 এটো পাই 2.5 3.5 তাতকে অলপ ডাঙর, মানে এনেকুৱা মানত আহিব, সো 10 এঙ্গেল টু কেনেকুৱা আহিব, এনেকুৱা মানত আহিব। দ্যাটস ওয়াই মোৰ এটো কিমান মান আছে সোৱা, এটো পাই বাই 2 5 পাই বাই 2 5 পাই বাই 2, প্রথমতে সোৱা পাই বাই 2 পাই 5 পাই বাই 2 টুয়াইস টুয়াইস পাই 5 পাই বাই 2 5 পাই 7 পাই বাই 2, মানে মোৰ 10 ৰ ভ্যালুটো কৰ আছে এই 5π/2 ৰ পৰা 7π/2 ৰ ভিতৰত আছে, ঠিক আছে, বুজি পাইছা। এই 10 ৰ ভ্যালুটো কোন আহিল, 5π/2 ৰ পৰা 7π/2 ৰ ভিতৰত আছে। গতিকে তুমি কি লিখা, যে 5π/2 ইজ লেছ দেন 10 ইজ লেছ দেন 1 7π/2। এতিয়া কি কৰিবা, যিহেতু মোৰ 10 টো এই যে মই কৈছিলো এই ৰেঞ্জ টো -π/2 ৰ পৰা π/2 এই ৰেঞ্জ টো অপজিট সাইডৰ আছে, দ্যাটস ওয়াই পুট আ মাইনাস, দ্যাট ইজ -5π/2 ইজ গ্রেটার দেন -10 ইজ গ্রেটার দেন -7π/2। এতিয়া তুমি কি কৰিবা, এটো -π/2 ৰ পৰা π/2 লৈ কনভার্ট কৰি দিয়া, মানে কি মান, এটুক যদি মই 5π বা এড কৰি দিও তেনেহলে মই কি পাম, যে মাইনাস মোৰ যিটো 7π/2, মানে এই এটো হৈ যাব π/2 ইজ গ্ৰেটাৰ দেন 5π-10 ইজ গ্ৰেটাৰ দেন π/2 -π/2, ঠিক আছে। এইটো মানে মই এইটো পাই যাম। এতিয়া চোৱা মই কি পালো, যে এই 5π-10 স্লাইস বিটুইন -π/2 টু π/2, দ্যাটস ওয়াই দ্য আনসারটো কিমান হৈ যাব, এই 5π-10, এটো মানে কিমান হৈ যাব, 5π-10। সো এনেকুৱা ধৰণৰ প্ৰবলেম কৰিবৰ কাৰণে মোৰ এই মেথডটো খুব ইজি মেথড, দ্যাটস ওয়াই এই মেথডটো তোমালোকে এপ্লাই কৰা, এই মেথডটো যিকোনো ধৰণৰ প্ৰবলেম যদি কৰা তেনেহলে তোমালোকে একদম কৰেক্ট আনসার পাবা, কিন্তু এই প্ৰবলেমটো তোমালোকৰ এনসিআরটি বুকত নাই, ঠিক আছে। এতিয়া চোৱা, এতিয়া মই একেটা মেথডত মই এইটো কৰিবলৈ ট্ৰাই কৰিম। এতিয়া কথাটো হ'ল কি, 10 ৰ কাৰণে তোমাৰ -π/2 ৰ পৰা π/2 লৈকে আছে, মানে এইটো -π/2 আৰু এইটো π/2, মানে এইপিনে আছে। এতিয়া চোৱা 7π/6, আৰু 7π/6 টো ক'ৰ পৰা ক'লে ভিতৰত আছে, যে π/2 ৰ পৰা 5π/2 ৰ ভিতৰত আছে, কাৰণ 7π/2 মানে π+something, π/6, দ্যাটস ওয়াই মানে মোৰ এইখিনিৰ ভিতৰত আছে। আছো কি বুলি লিখিবা, যে π/2 ইজ লেছ দেন 7π/6 ইজ লেছ দেন 5π/2, ঠিক আছে। এতিয়া মই কি কৈছিলো, যে যিহেতু মোৰ ৰেঞ্জৰ ফালে নাই, দ্যাটস ওয়াই পুট আ নেগেটিভ সাইন, মানে -π/2 ইজ গ্ৰেটাৰ দেন -7π/6 ইজ গ্ৰেটাৰ দেন -2π/2। তাৰপিছত কি কৰিবা, পাই এটা এড কৰি দিয়া, পাই এটা এড কৰি দিলে কিমান পাম, পাই -π/7π/6 -π -2,
আর এটুলে তেতিয়া কি হয়ে যাব, এটুর ভ্যালুটো পাই বাই টু হয়ে যাব, আর এটু মাইনাস পাই বাই সিক্স হয়ে যাব, আর এটু মাইনাস পাই বাই টু। দ্যাট মিন্স মূল কিমান হয়ে যাব, পাই বাই টু ইজ গ্রেটার দেন মাইনাস পাই বাই সিক্স ইজ গ্রেটার দেন মাইনাস পাই বাই টু। দেয়ারফর থিটাৰ ভ্যালুটো মোৰ ইয়াত কিমান হয়ে যাব, মাইনাস সেভেন পাই বাই সিক্স। ঠিক আছে, মানে ইয়ার আনসারটি কিমান হয়ে গেল, মাইনাস সরি মাইনাস পাই বাই সিক্স। সো চোৱা একদম মেথডটো বহুত ইজি মেথড, তোমালোকে এইটো মেথডত যদি কৰা প্ৰব্লেমবোৰ কৰিবলৈ ইজি হ'ব। ঠিক আছে, এতিয়া আমি এইটো কৰিম। অ'কে, মই বেলেগ বেলেগৰ কাৰণে সাইন ইনভাৰ্চৰ কাৰণে লৈছোঁ, টেন ইনভাৰ্চৰ কাৰণে লৈছোঁ, কছ ইনভাৰ্চৰ কাৰণে তিনিটা লৈছোঁ, বেলেগ বেলেগৰ কাৰণে তিনিটা বেলেগ বেলেগ লৈছোঁ। গতিকে সাইন ইনভাৰ্চৰ কাৰণে কৰিব পাৰিলে তোমালোকে কছেক ইনভাৰ্চৰ কাৰণে কৰিব পাৰিবা, টেন ইনভাৰ্চৰ কাৰণে কৰিব পাৰিলে কট ইনভাৰ্চৰ কাৰণে কৰিব পাৰিবা, আৰু কছ ইনভাৰ্চৰ কাৰণে কৰিব পাৰিলে সেক ইনভাৰ্চৰ কাৰণেও কৰিব পাৰিবা। এতিয়া চোৱা, কছ ইনভাৰ্চৰ কাৰণে আমাৰ ৰেঞ্জটো কি আছিলে, জিৰ' টু পাই, মানে জিৰ'ৰ পৰা পাইলৈকে এইখিনিৰ ভিতৰত আছে। ঠিক আছে, মানে আপৱাৰ্ড ডাইৰেকশ্যনত আছে। এতিয়া থাৰ্টিন পাই বাই সিক্স, থাৰ্টিন পাই বাই সিক্স মানে কিমান, টুৱেল্ভ পাইতকৈ অলপ বেছি। ঠিক আছে, দ্যাট মিন্স তুমি কি কৰিবা, এবাৰ আমি কেনেকুৱাকে ল'ম, এইটোৰ পৰা এইটোলৈকে ল'ম, গতিকে টুৱাইছ পাইৰ পৰা থাৰ্টিছ পাইলৈকে ল'ব লাগিব। ঠিক আছে, মানে এনেকুৱাকে আমি যিটো টেন আৰু চাইনৰ কাৰণে, চাইন ইনভাৰ্চ আৰু টেন ইনভাৰ্চৰ কাৰণে আমি এই ৱাই এক্সিছডালত লৈছিলোঁ, কিন্তু আমি কছ ইনভাৰ্চৰ কাৰণে আমি এই এক্স এক্সিছডালত ল'ব লাগিব, মানে এৰা লাইনত ল'ব লাগিব। কিয় ল'ব লাগিব, কিয় ল'ব লাগিব চোৱা, কাৰণ আমাৰ কছৰ যিটো ৰেঞ্জ আছিলে জিৰ' টু পাই, সেইটো আছিলে, মানে জিৰ'ৰ পৰা পাইলৈকে এই এই লাইনডালৰ ওপৰত বেছ কৰি পেলাই লৈছিলোঁ। দেটছ ৱাই মই থাৰ্টিন পাই বাই ছিক্স টু কি কৰিব লাগিব, টুৱাইছ পাইৰ পৰা থ্ৰাইছ পাইৰ ভিতৰত আছে বুলি লিখি লওঁ। টুৱাইছ পাই ইজ লেছ দেন থ্ৰাইছ পাই বাই ছিক্স ইজ লেছ দেন থ্ৰাইছ পাই। ঠিক আছে, এতিয়া মই এইটো কি কৰিম চোৱা, এইটো কোনপিনে আছে, এইটো টুৱাইছ পাইৰ পৰা থ্ৰাইছ পাই, মানে এইটো আপৱাৰ্ড ডাইৰেকশ্যনতে আছে, তো নো নিড টু মেক ইট নেগেটিভ, সো পজিটিভে ৰাখি থোৱা। যদি আমাক ৰেঞ্জৰ ফালে থাকে তেনেহ'লে পজিটিভ ৰাখি থোৱা, মানে নিগেটিভ কৰাৰ দৰকাৰ নাই, মানে এই ভেলুটো নিগেটিভ কৰাৰ দৰকাৰ নাই, আৰু যদি আমাৰ ৰেঞ্জৰ বাহিৰৰ অপজিট ছাইডত থাকে তেনেহ'লে তাক নিগেটিভ কৰি দিবা। ঠিক আছে, গতিকে এইটোক আমি এই আমাৰ জিৰ' টু পাইৰ ভিতৰত আনিব লাগে, জিৰ' টু পাইৰ ভিতৰত আনিবলৈ কি কৰিব লাগিব, টুৱাইছ পাই এটা ছাবষ্ট্ৰেক্ট কৰি দিয়ে, মানে থাৰ্টিন পাই বাই ছিক্স মাইনাছ টুৱাইছ পাই মাই লেছ দেন থ্ৰাইছ পাই মাইনাচ টুৱাইছ পাই। দেটছ ইমপ্লাইজ কিমান হ'ব, জিৰ' ইজ লেছ দেন, এইটো মানে কিমান হৈ গ'ল, পাই বাই ছিক্স ইজ লেছ দেন পাই, মানে জিৰ'ৰ পৰা পাইৰ ভিতৰত আছে, দেটছ ৱাই আৱাৰ আনচাৰ ইজ ৱাট, পাই বাই ছিক্স। গতিকে এইটো ডাইৰেক্ট লিখি দিয়া কিমান, পাই বাই ছিক্স। ঠিক আছে, তোমালোকৰ দুটা মেথড মই অলৰেডি শিকাই দিছোঁ, মানে তোমালোকৰ যিটো ক্লাছৰ মেথড, চৰি তোমালোকৰ যিটো এন চি আৰ টি মেথড, এইটো এন চি আৰ টি মেথডৰ মতে তোমালোকে এইটো কৰিবৰ কাৰণে কি কৰিব লাগিব, যে কছ ইনভাৰ্চ অফ, এইটো তুমি লিখিব লাগিব কছ অফ টুৱাইছ পাই প্লাছ পাই বাই ছিক্স বুলি লিখিব লাগিব। ঠিক আছে, মানে ফাৰ্ষ্ট কোৱাড্ৰেণ্টলৈ আহিব, চ' কছ ইনভাৰ্চ অফ কছ অফ পাই বাই ছিক্স হৈ গ'ল, কছ অফ পাই বাই ছিক্স হৈ গ'ল, দেটছ ৱাই দিছ ইজ ইকুৱেল টু পাই বাই ছিক্স। এইটো অবভিয়াছলি এইটো টাফ মেথড নহয়, কিন্তু মই কৈছোঁ যে টেন থাকিলে, টুৱেল্ভ থাকিলে, থাৰ্টিন থাকিলে, তেতিয়া তুমি কৰিবৰ কাৰণে এই মোৰ মেথডটো ইউজ কৰিব লাগিব। দেটছ ৱাই যদি তুমি সেই মেথডটো ইউজ কৰিব লাগে, তেনে তুমি যিকোনো প্ৰব্লেমৰ কাৰণে এইটো মেথড ইউজ কৰিব লাগে। সদায় আমি এনেকুৱা এটা মেথড কৰিব লাগে যিটো মেথডেৰে তুমি চববোৰ প্ৰব্লেম কৰিব পাৰা। চ' এইটো প্ৰব্লেমেৰে তুমি, মই কোৱা নাই যে এইটো প্ৰব্লেমৰ এইটো মেথডেৰে তুমি সেই প্ৰব্লেমটো কৰিব নোৱাৰা, কিন্তু কৰোঁতে প্ৰব্লেম পাবা। ঠিক আছে, মোৰ মেথডটোত কৰিলে সহজ পাবা। চ' এনেকুৱা ধৰণেৰে আমি প্ৰব্লেমবোৰ কৰিব লাগিব। নেক্সট প্ৰব্লেমটো কি কৈছে চোৱা, যে এক্সপ্ৰেছ দ্য ফলোয়িং ইন চিম্পলেষ্ট ফৰ্ম, টেন ইনভাৰ্চ অফ ৰুট অভাৰ ওৱান মাইনাছ কছ এক্স ডিভাইডেড বাই ওৱান প্লাছ কছ এক্স ইজ এক্স লাইজ বিটুইন মাইনাছ বাই টু পাই। চোৱা এনেকুৱা ধৰণৰ প্ৰব্লেমত এই কথাটো ইম্পৰ্টেণ্ট কথা। কিয় ইম্পৰ্টেণ্ট কথা চোৱা, যে এইটো আমি কৰিবৰ কাৰণে আমি কি কৰিম, টেন ইনভাৰ্চ অফ কিমান হৈ যাব, ওৱান মাইনাছ কছ এক্স মানে কিমান আছিলে ফৰ্মুলাটো, টেন ইনভাৰ্চ অফ ওৱান মাইনাছ কছ এক্স মানে উই কেন ৰাইট টু চাইন স্কুৱাৰ এক্স বাই টু, আৰু ওৱান প্লাছ কছ এক্স মানে কিমান, টু কছ স্কুৱাৰ এক্স বাই টু।
ঠিক আছে এটো কেনেকে পাম আমি হাফ এঙ্গেল ফর্মুলা সো হে কারণে কইছিলু যে ত্রিকোণমিতির যিবোৰ আমাৰ কনসেপ্ট সেই কনসেপ্টবোৰ ক্লিয়াৰ থাকিব লাগে তথাপিও মই এই ফর্মুলাটো এবাৰ কৰি দিছো আমাৰ কেছে cos অফ 2x ৰ ফর্মুলা কিমান আছে cos স্কোৱাৰ x minus sin square x ঠিক আছে that this implies you can write ki je a sin a cos square x to jodi 1 minus sin square x likhi diya then 1 minus 2 sin square x pai jaba this implies etu etina loya na mane 2 sin square x is equal to 1 minus cos of 2x pai jaba etia tumi jodi x half angle formula mane x or place ot jodi theta put kori theta by 2 put kori diya মানে x is equal to যদি theta by 2 হয়ে যায় তাহলে এটো কি পাম যে 2 sin square theta by 2 is equal to 1 minus cos of twice x মানে কি মানে হলো theta কি মানে হলো যে 2 sin square theta by 2 is equal to 1 minus cos of theta so 1 minus cos theta মানে কি মানে হলো 2 sin square theta by 2 similarly তুমি in place of sin square x যদি 1 minus cos square x put করি দিয়া then you will get cos of twice x is equal to 2 cos square x minus 1 আর যেতিয়া হাফ এঙ্গেল ফর্মুলা করি দিবা তেতিয়া কি পাবা যে 1 plus cos of x is equal to 2 cos square x by 2 so এতে 2 2 কাটি দিয়া আলটিমেট কিমান পাবা সে tan ইনভার্স অফ এটো sin square x by 2 cos square x by 2 মানে tan of x by 2 পাই যাবা tan square x by 2 আর স্কয়ার রুট এখানে মোট দি দিছো সো x by 2 tan of x by 2 বাবা এখন তে ইন্টারেস্টিং কথা কি যে মোট আছে আমি কি স্কয়ার রুট আছে কারণে আমি মোট দিব লাগিব সো এতিয়া আকু আমি মোট ফাংশন তো জানিব লাগিব আমি মোট ফাংশন মানে কি আছে না মোট অফ x is equal to minus x if x is less than 0 and equal to plus x if x is greater than equal to 0 ঠিক আছে গতিকে আমি মোড অফ tan অফ x বাই 2 টু আমি এই মোড ফাংশনৰ ৰেস্পেক্টত ব্ৰেক কৰিব লাগিব সো ব্ৰেক কৰি দিয়া সো এটো কিমান হ'ব যে এটো দুটা হ'ব প্ৰথমটো কিমান হ'ব tan ইনভার্স অফ মাইনাস tan অফ x বাই 2 ঠিক আছে কেতিয়া হ'ব ইফ এটা সোৱা x কোৰ পৰা কৰে আছে মাইনাস পাই পৰা পাইৰে আছে গতিকে মাইনাস পাই ইজ লেস দেন x ইজ লেস দেন 0 ঠিক আছে আৰু এটো যদি তোমাৰ tan of x by 2 হ'ব কেতিয়া যে if 0 ইজ লেস দেন x ইজ লেস দেন 5 সো তুমি কি কৰিব পাৰাছবা এটোৰ পৰা তুমি লিখিব পাৰা কিমান tan of minus tan of pi by 2 এই minus তোমালোকে আৰু এটা লাইন আৰু এটা স্টেপ কৰি কলাই লিখিবা যে এই minus টো ইয়াৰ ভিতৰত সোমোৱাই দিবা ঠিক আছে আ গতিকে কিমান হ'ব সুৱা যে minus x by 2 এই x ৰ ভ্যালুটো আমাক কোৰ পৰা কলে গৈছে minus pi পৰা পাই দে আছে গতিকে minus x by 2 ৰ ভ্যালুটো কিমান হ'ব 0 টো পাই দে কা থাকিব ঠিক আছে That's why মোর x by 2 এর ভ্যালুটো কিমান হবো pi by 2 লেখা থাকিব That's why মোর মানে রেঞ্জৰ ভিতৰত সোৱা x by 2 ইয়াক যদি তুমি x by 2 কৰি দিয়া তেতিয়া pi by 2 ৰ পৰা minus pi by 2 লেখা থাকিব মানে কি মোর tan ৰ tan inverse ৰ যিটো প্ৰিন্সিপাল ৰেঞ্জ আছে সৰি প্ৰিন্সিপাল ভ্যালু আছিলে সেই ভ্যালুটোৰ ভিতৰত আছে নহয় ঠিক আছে গতিকে তুমি কি পাই যাবা ইজ ইকুয়াল টু মাইনাস এক্স বাই টু পাবা অর এক্স বাই টু পাবা কেতিয়া যে ইফ এক্স ইজ লাইস বিটুইন মাইনাস পাই ইজ লেস দেন এক্স ইজ জিরো আর এটু কেতিয়া পাবা ইফ জিরো ইজ লেস দেন এক্স ইজ লেস দেন পাই সো এটু হয়ে গেল আমার আনসার আনসারটু কি হব সোয়া তোমালোকে মই যে ফার্স্টতে প্রবলেমটোত কৈছিলো যে এই এই মেথড এই যিখিনি কথা এই কথাখিনিৰ ওপৰত গুৰুত্ব দিব লাগে এই কথাখিনি চোৱা ইয়াত ইউজ হৈছে সো সদায় যিকোনো ইনভার্স ত্রিকোণমিতিক ফাংচনৰ সদায় থিটাৰ ভ্যালুটো কোড আছে বা এক্সৰ ভ্যালুটো কোড আছে সেইটোত লৈ পেলাই তোমালোকে বহুত বেছি ইম্পৰ্টেন্স দিবা আদাৰৱাইজ তোমালোকৰ প্ৰবলেম ভুল হৈ যাব ঠিক আছে আৰু সেইকাৰণে মই ৰেঞ্জ আৰু ডমিনৰ ওপৰত বেছি গুৰুত্ব দি আছিলোঁ
नेक्स्ट प्रब्लम तो की कैसे चुआ जब tan इनवर्स ऑफ cos x डिवाइडेड बाय 1 प्लस sin x सो ये तो की करিব পড়া যে tan इनवर्स ऑफ इनप्लेस ऑफ cos x म আগতে ফর্মুলা কইছে শুধু ফর্মুলা কি লিখিব পড়া যে cos স্কয়ার x বাই 2 মাইনাস sin স্কয়ার x বাই 2 and in denominator in place of 1 you can write cos square x by 2 plus sin square x by 2 plus 2 cos of x by 2 into sin of x by 2 upper numerator ki koba the a square minus b square that's why you can write tan inverse of what cos of x by 2 minus sin of x by 2 into cos of x by 2 plus sin of x by 2 and in the denominator ki likhiba pariba the cos of x by 2 plus sin of x by 2 whole square so etai kati diya etia swa ki ase the tan inverse of cos of x by 2 minus sin of x by 2 divided by cos of x by 2 plus sin of x by 2. So, yat ki koriba laibo, je tumi jodi cos x by 2 re dui take divide kori diya, mane denominator numerator dui take jodi divide kori diya, tena hole ki paba shuma. Je tan inverse of एतो 1 पाबा माइनस tan of x by 2 divided by 1 plus tan of x by 2 by इसकोला so in place of 1 you can write what tan of pi by 4 लिखिवो पड़ा ना so मैं यह तो लिखी दिसु तुम्हाल के बेले के ता स्टेपल लिखिवा tan of pi by 4 अरो यह तो की कोड़ी पड़ा तुम्ही यह tan of pi by 4 लिखी दिवो पड़ा ठीक है That means tumar formula ki hoye ache tan of a minus tan of b divided by 1 plus tan of a into tan of b so ya tumi ki likhi dibo pura tan inverse of tan of kiman pi by 4 minus x by 2 thik ache so eti aswa ki hoye ache amar एक्सर वैल्यू टू कोर पर कोले दिसले ते माइनस पाई बाय टू पर पाई बाय टू लेके कोइसले ये तो मैं रखी हूँ सुन ना जिहे तो एक्सर वैल्यू टू माइनस पाई बाय टू पर पाई बाय टू लेके कोइसले आई माइनस एक्स बाय टू ले लो तो ठीक है ये पाई बाय टू इज ग्रेटर देन माइनस एक्स इज ग्रेटर देन माइनस पाई बाय टू हो गए এতিয়া তুমি বাই টু করে দিয়া মানে ডিভাইডেড বাই টু করে দিয়ার লগে লগে ইয়াত ফোর আহি যাব আর ইয়াত ফোর আহি যাব তার পিছত কি কৈছে এটো পাই বাই ফোর এটা এড করিব কৈছে গতিকে প্লাস পাই বাই ফোর এটা এড করে দিয়া মানে পাই বাই ফোর ইজ গ্রেটার দেন পাই বাই ফোর মাইনাস এক্স পাই টু ইজ গ্রেটার দেন জিরো কারণ পাই বাই ফোর এটা এড করে দিলে জিরো হয়ে যাব माने तुम्हें की पाई जबा द पाई बाय टू इज ग्रेटर देन पाई बाय फोर माइनस एक्स बाय टू इज ग्रेटर देन जीरो माने कि जब टेन इन्वर्स और रेंज टू की माना सिले माइनस पाई बाय टू पर पाई बाय टू लेके आसे अरे हमारे जितो एंगल के एंगल तो कोर पर कोर बिचार से जीरो तो पाई बाय टू बिचार आसे दैट मींस मोर रेंज और बिचार डे आसे को लेके रेंज और बिचार और था किले मोर टेन इन्वर्स ऑफ टेन थीटा वैल्यू टू की माना सिले थीटा हो So, yad ki hoi the boss, yad amar ki hoi the boss, the tan inverse of tan of pi by 4 minus x by 2 to ki man hoi the boss, mor answer to hoi the boss, pi by 4 minus x by 2. So, e to hoi go mor answer. So, asi amri properties 1 kini kori lu, properties 1 al moi zitu hikai disu method tu, he method tu tumal ke follow kora, he method tu moi hubu tumal ke bohut easy baba, aru ene kwa dhwanar ami kere man problem kori lu, moi man kini problem korai disu tumal ke, tak ke pas gun desi problem kora, 5 times desi problem kora, ar jodi kiba problem kua, tene hale comment box ot goi pelai comment kori ba, ar mura ta telegram channel ase, Rajib Bhagwati,
সেই টেলিগ্রাম চেনেলটো তোমালোকে জইন কৰি পেলাই সেই টেলিগ্রাম চেনেলটো খুলিব পাৰা। ঠিক আছে, আৰু নেক্সট ক্লাছত আমি প্ৰপাৰ্টিজ কৰিম। আমাক হয়তো আৰু তিনিটামান ক্লাছ লাগিব ইনভার্স ত্রিকোণমিতিক ফাংচনৰ কাৰণে। মই বেছি ক্লাছ লৈছো, মই কম কমকে পঢ়াইছো, কিন্তু তোমালোকক যাতে ইনভার্স ত্রিকোণমিতিক ফাংচনৰ গোটেই কনসেপ্টবোৰ ক্লিয়াৰ হয় তাৰ কাৰণে তোমালোকে বেছি কনসেনট্রেট কৰা, কনসেপ্টখিনি লোৱা। সো